Hello students, welcome to the channel. মই কলপজিটিভ বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰচাইজ 6.2 MCQ কুৱেশ্যনছ কেইটা ডিছকাছ কৰিম। ঠিক আছে, তো প্ৰথমতে MCQ কুৱেশ্যন হয় 11। চ' 11ত কি কৈছে চাওঁ আহা। এটা এছাৰশ্যন দিয়া আছে আৰু এটা ৰিজন দিয়া আছে। তো ট্ৰু কোনটো হয় কোনটো ফলছ হয় আমি চাব লাগে। ঠিক আছে, অ'কে, ফাৰ্ষ্টৰটো এছাৰশ্যনটো পঢ়ি চাওঁ। কৈছে যে ইফ ট্ৰাইংগল ABC in triangle ABC DNE are two midpoints on the side AB and AC respectively such that DE parallel to BC, তো এই বস্তুটো ট্ৰু হ'ব নে ফলছ হ'ব এইটো আমাক সুধিছে। ঠিক আছে, এইটো 100% ট্ৰু হ'ব। এইটো তোমাৰ এক্সাম্পল 2ত তোমাৰ প্ৰুফটো দিয়া আছে, তুমি চাই ল'বা। এক্সাম্পল 2 পেজ নাম্বাৰ মেবি 125 নেকি, চাই ল'বা। পেজ নাম্বাৰ 125ত আছে চাগে প্ৰুফটো। এনেকৈ ট্ৰাইংগল এটা আছিলে, অকণমান মই মনত পাই দিছোঁ, মই এতিয়া প্ৰুফটো নেদেখাওঁ। ঠিক আছে, এক্সাম্পল 2টো তোমালোকৰ ভিডিঅ' মই আপলোড কৰি দিম, সেইটো চাই ল'বা। ঠিক আছে, এনেকুৱা ধৰণে আছিলে। ABC ট্ৰাইংগল আছিলে আৰু ইয়াত কৈছে যে DE প্যাৰেলাল টু BC বুলি কেনে। চ' ইয়াত এনেকৈ DE লাইনডাল পেৰেল আছিলে BC লগত, আৰু এই বস্তুটো হৈছিলে ওপৰৰ AD আৰু তলৰ গোটেইটো 1+ কৰি কিনে আমি এনেকৈ বনাই দিব পাৰোঁ AB, আৰু ওপৰৰ আমাৰ এই লাইন ছেগমেণ্টটো AD আৰু এইফালে গোটেই তলৰটো AE বাই কমপ্লিট AC। ঠিক আছে, 1+ কৰি কিনে আমি এই বস্তুটো প্ৰুফ কৰিছিলোঁ। এক্সাম্পল 2ত চাই ল'বা। ঠিক আছে, এক্সাম্পল 2 EXAMPLE এক্সাম্পল 2ত ইয়াৰ প্ৰুফটো দিয়া আছে। এইটো 100% এটা ট্ৰু ষ্টেটমেণ্ট হয়। ঠিক আছে, মানে এছাৰশ্যনটো আমাৰ কাৰেক্ট আছে। অ'কে, ৰিজনটো পঢ়ি চাওঁ, ৰিজনটো ট্ৰু নে ফলছ। If a line is drawn parallel to one side of a triangle intersecting the other two side, then it divides the other two side in the same ratio. আচ্ছা, এইটোতো তোমাৰ পুৰা থিয়ৰাম 6.1টোৱে লিখি দিলে ন, পুৰা থিয়ৰাম 6.1টোৱে লিখি দিছে, থিয়ৰামটোৱে লিখি দিছে। তো থিয়ৰামতে আছে এতিয়া 100% কি হ'ব, এইটো ট্ৰু হ'বই, হয় নাই? উইদাউট এনি ডাউট এছাৰশ্যনটো কাৰেক্ট আৰু ৰিজনটো কাৰেক্ট। ক'ত কোনটো লিখা আছে, এইটো অপশ্যন নম্বৰ A, both assertion and reason are true and reason is the correct explanation of A. অ'কে, চ' নাম্বাৰ 11ৰ কাৰণে আমাৰ কাৰেক্ট আনচাৰটো হ'ব, 11ৰ কাৰণে আমাৰ কাৰেক্ট অপশ্যনটো হ'ব A। অ'কে, বুজি পালা? 12ৰ কাৰণে চাওঁ, আমাৰ 12ৰ কুৱেশ্যনটো পঢ়ি চাওঁ। 12টো মানে ডায়েগ্ৰাম আছে। অ'কে, ইয়াত কি কি দিছে চাওঁ। ইয়াত আমাক কৈছে দ্য থ্ৰী ষ্টেটমেণ্ট L, M and পেৰেল হয়। এইটো চোৱা, গোটেইটো লাইন পেৰেল হয়। L লাইনডাল, M লাইনডাল আৰু N লাইনে গোটেইডাল পেৰেল হয়। অ'কে, আচ্ছা, তো আমাক এইটো চেক কৰিব লাগে এতিয়া। ফাৰ্ষ্ট অফ অলটো PQ বাই QR হ'ব নাই? অ'কে, এই ট্ৰাইংগেলটো অকল কনচিডাৰ কৰা। মই তোমাক এইটো ব্লেক পেন দি বনাই দিওঁ ন। এই ট্ৰাইংগেলটো চোৱা তুমি, এই ট্ৰাইংগেলটো দেখি পাইছা? এই ট্ৰাইংগেলটো চোৱা, দেখি পাইছা নে মই তোমাক অলপ হাইলাইট কৰি দিওঁ ন। এই ট্ৰাইংগেলটো, লুক এট দিছ ট্ৰাইংগেল, লুক এট দিছ ট্ৰাইংগেল, আই জাষ্ট হেভ হাইলাইট দিছ ট্ৰাইংগেল। অ'কে, এই ট্ৰাইংগেলত ফ'কাছ কৰা। ইয়াত তোমাৰ এই লাইনডাল পেৰেল হয় ন, এই লাইনডাল M লাইনডাল Nৰ লগত পেৰেল হয়। অ'কে, দিছ টু লাইনছ আৰ পেৰেল। তো এইটো হ'ব নাই ইয়াত বিপৰীত থিয়ৰাম লগালে PQ বাই QR আৰু এইফালে PO বাই OC আহি যাব। তো এইটো ট্ৰু আছে, তোমাৰ ফাৰ্ষ্টটো ট্ৰু আছে। বিপৰীত থিয়ৰাম লগালে হৈ যাব এইটো PQ বাই QR আৰু এইফালে PO বাই OC, ট্ৰু আছে হয় নাই? বিপৰীত থিয়ৰাম বাই বিপৰীত। নেক্সট ট্ৰু আছে নে চোৱা, POOB। অ'কে, POOB নাই, এইটোতো ফলছ হ'ব ন। চোৱা, PO লাইন এডাল হয়, PO লাইন এডাল হয় আৰু OB লাইন এডাল হয়। তো এনেকুৱাতো বেকা বেকিকৈ লাইন আমাৰ একো নাই, তো এইটো তোমাৰ ষ্টেটমেণ্টটো ফলছ হ'ব। থাৰ্ড লাইনটো চোৱা। আচ্ছা, চোৱা, এই ট্ৰাইংগেলত ফ'কাছ কৰা, এইটো ট্ৰাইংগেলটোত PRC ট্ৰাইংগেলটো। অ'কে, মই ড্ৰ কৰি নাথাকোঁ, চাই লোৱা। ইমানখিনি কৰিলে এতিয়া অলপ বুজি পাব লাগিব। ইয়াত তোমাৰ এইটো লাইন ইয়াৰ লগত পেৰেল আছে, তো মই এইটো লিখিব পাৰিম ন, PQ বাই QR ইকুৱেল টু PO বাই OC বুলি কেনে। এইটো পাৰিম ন, PQ বাই QR ইকুৱেল টু PO বাই OC বুলি লিখিব পাৰিম। ঠিক আছে, সেইটো মই লিখিলোঁ 1 বুলি কেনে থৈ দিলোঁ মাৰ্ক কৰি কেনে। ঠিক আছে, দেন এগেইন তোমালোকে এতিয়া ট্ৰাইংগেল কোনটো চাবা। এতিয়া তোমালোকে ট্ৰাইংগেল চোৱা, এতিয়া তোমালোকে ট্ৰাইংগেল চোৱা, এইটো PCA ট্ৰাইংগেলটো চোৱা। PCAটো চালা, এইটো PCA। ইয়াত তোমাৰ এই লাইনডাল পেৰেল আছে, এই লাইনডাল পেৰেল আছে ইয়াৰ লগত, হয় নাই? মই আগৰখিনি ইৰেজ কৰি দিওঁ, আগৰখিনি ইৰেজ কৰি দিওঁ। অ'কে, তাৰপাছত এতিয়া আমি কি লিখিব পাৰিম? এতিয়া আমি এইটো লিখিব পাৰিম নে, AB বাই BC ইকুৱেল টু PO বাই OC বুলি কেনে লিখিব পাৰিম নে? এইটো চোৱা, ইয়াত মই লিখিব পাৰিম AB, বিপৰীত থিয়ৰামে হয় দেই এইটো, BC ইকুৱেল টু PO বাই OC বুলি লিখিব পাৰিম। এইটো নাম্বাৰ 2 পৰা আহি গ'ল। ঠিক আছে, এতিয়া যদি মই 1 আৰু 2 মাৰ্চ কৰি দিওঁ, 1 আৰু 2 যদি মই মিলাই দিওঁ, ফ্ৰম 1 and 2 দুইটা
ইকুৱেশ্যন যদি মই মিলাই কেনে এটা কনক্লুজন ড্ৰ কৰোঁ, ইয়াত চব পি অ' চি আছে, ইয়াতো পি অ' চি আহি গ'ল, হয় নাই? তো এই লেফ্ট হেণ্ড ৰাইট হেণ্ড ছাইড পাৰ্টকেইটা যদি ইকুৱেল হৈ গ'ল, তো এইকেইটাও ইকুৱেল হৈ যাব, লেফ্ট হেণ্ড ছাইড পাৰ্টকেইটাও ইকুৱেল হৈ যাব। পি কিউ বাই কিউ আৰ ইকুৱেল টু এ বি বাই বি চি হৈ যাব। তো এইটো অপশ্যনে তোমাৰ লিখা আছিলে থাৰ্ডটো, সেইকাৰণে মই কাৰেক্ট কৰিলোঁ। এইটো চোৱা, পি কিউ বাই কিউ আৰ এ বি বাই বি চি, এইটো পি কিউ বাই কিউ আৰ এ বি বাই বি চি মিলিছে ন? থাৰ্ড অপশ্যনটো সেইকাৰণে কাৰেক্ট আছে, ঠিক আছে। ইয়াৰ এক্সাম্পলত আছে কিন্তু এইকেইটা, ঠিক আছে। তো ভালকৈ প্ৰুফ কৰি ল'বা। HSLC 2025 আহিছিলে, তো এক্সাম্পলকেইটা একদম মিছ নকৰিবা। বোলে গোটেই এক্সাৰচাইজ কুৱেশ্যন চল্ভ কৰি গ'লা, এক্সাম্পলকেইটা বোলে প্ৰেক্টিছ নকৰাই গ'লা, এক্সামত বোলে এক্সাম্পলৰ পৰাই দি দিলে, তেতিয়াহ'লে গ'ল তোমাৰ 3-4 মাৰ্কছ। সেইকাৰণে এক্সাম্পলবিলাক থিয়ৰামবিলাক একেবাৰে মিছ নকৰিবা, ঠিক আছে। তো ইয়াৰ মানে 1 আৰু 3rd অপশ্যনটো কাৰেক্ট আছে। চ' 1 আৰু 3rd বুলি ট্ৰু বুলি কোনো লিখা আছে, এইটো 1 আৰু 2 বুলি অপশ্যন নম্বৰ ডিত লিখা আছে, ঠিক আছে। মই প্ৰুফটো ক'ৰ পৰা চাব লাগে মই কৈ দিছোঁ, তো তোমালোকে সেইমতে চাই ল'বা, অ'কে। এইটো MCQ কুৱেশ্যন হয়, সেইকাৰণে মই বৰ বেছি টাইম দিব বিচৰা নাই এইকেইটা কুৱেশ্যনতে। 13টো কি কৈছে চাওঁ। 13টো তোমাৰ কৈছে ABC ট্ৰাইংগেল ABC, এটা ট্ৰাইংগেল আছে ডি আৰু ই মিড পইণ্ট অফ ছাইড BC এন ৰেচপেক্ট, ঠিক আছে। ট্ৰাইংগেল বনাই লওঁ আমি এটা, ঠিক আছে। ছল্ভ কৰিব লাগিব এইটো কুৱেশ্যনটো। ট্ৰাইংগেল এটা বনাই লওঁ ABC, আৰু ইয়াত তোমাৰ ডি আৰু ই মিড পইণ্ট হয়, ডি এণ্ড ই তোমাৰ মিড পইণ্ট হয়, হয় ন? আৰু তোমাক কৈছে যে ডি ইজ পেৰেলেল টু BC, ডি ইজ পেৰেলেল টু BC, অ'কে। তো BPT থিয়ৰেম লগাব পাৰিম, পেৰেলেল বুলি কৰিলে আমি BPT থিয়ৰেম লগাম। কি হ'ব এইটো? AD বাই DB ইকুৱেল টু AE বাই কি হ'ব? CE, এই বস্তুটো হ'ব ন বাই BPT থিয়ৰেম। ইমান কুৱেশ্যন কৰিছোঁ আমি, লাষ্ট হয় কুৱেশ্যনটো। আৰু এতিয়া চব মেজাৰ দিয়া আছে, চব ADৰ মেজাৰ কিমান দিছে? ADৰ মেজাৰ দিছে X, তো ADৰ জেগাত মই X বুলি লিখি দিম। আৰু DB কিমান দিছে? এইটো DB BD একেটাই কথা, X-2 বুলি দিছে, তো ইয়াত মই লিখিম X-2 বুলি কেনে, অ'কে। তাৰপিছত AE দিছে তোমাৰ X+2, চ' AEৰ জেগাত লিখিম মই X+2, অ'কে। CE তোমাক দিছে X-1, অ'কে। CE দিছে তোমাৰ X-1, অ'কে। এইটো ছল্ভ কৰি দিয়া তুমি, তেতিয়া ফাইণ্ড দ্য ভেলু অফ X বুলি কৈছে, Xৰ ভেলুটো পাই যাবা। ছল্ভ কৰোঁ হা, কেনেকৈ ছল্ভ কৰিম? ক্ৰছ মাল্টিপ্লাই কৰি দিওঁ, Xৰ লগত সিফালৰ থকা ডিনমিনেটৰ মাল্টিপ্লাই কৰি দিওঁ, আৰু এইফালে X+2ৰ লগত এইফালৰ ডিভাইড হৈ থকাটো ইনটু কৰি দিওঁ, X-2 ক্ৰছ মাল্টিপ্লাই কৰিলোঁ, ঠিক আছে। তাৰপাছত X ইনটু X, X স্কুৱেৰ হৈ যাব, X1 যায় X হৈ যাব, আৰু এইফালে A + B - ফৰ্মেটত আছে, তো A স্কুৱেৰ মাইনাছ B স্কুৱেৰ, অ'কে। তাৰপিছত এইফালে চোৱা X স্কুৱেৰ, এইটো ছাইডৰ X স্কুৱেৰ আছে, কেঞ্চেল হৈ গ'ল, এইফালে -X থাকিলে ইকুৱেল টু -2 × 4, চ' দুইফালে মাইনাছ আছে, তো মাইনাছ কেঞ্চেল কৰি দিলে মানে X ইকুৱেল টু 4 পালোঁ। তো X ইকুৱেল টু 4 বুলি ক'ত আছে? অপশ্যন নম্বৰ আছে তোমাৰ C, অ'কে। অপশ্যন নম্বৰ C ইজ দ্য কাৰেক্ট আনচাৰ ফৰ দিছ লাষ্ট কুৱেশ্যন। আই হোপ মই গোটেই চেপ্টাৰটো ভালদৰে গোটেইকেইটা কুৱেশ্যনছ তোমাক এক্সেছটোৰ চব কুৱেশ্যনছকেইটা বুজাই দিব পাৰিলোঁ। যদি কিবা বুজিও পোৱা নাই দেন মোক কমেণ্ট কৰি জনাবা, আৰু যদি চাই ভাল লাগিছে দেন অলছ' জনাবা। কিবা প্ৰব্লেম পাইছা তেতিয়াও জনাবা, ঠিক আছে। তাৰপাছত মই সেইবিলাক ইমপ্ৰুভ কৰিবৰ কাৰণে ট্ৰাই কৰিম। গোটেইবিলাক ভিডিঅ'বিলাক চোৱাৰ বাবে থেংক ইউ। আৰু কেনেকৈ ইমপ্ৰুভ কৰিব পাৰোঁ ভিডিঅ'ছবিলাক, আৰু লেংগুৱেজৰ কোনোবাই কৈ আছিলে হিন্দীত ভিডিঅ' বনোৱা বুলি কেনে, মেবি মই ইন ফিউচাৰত হিন্দীত আপলোড কৰিব পাৰোঁ, ঠিক আছে। চ' থেংক ইউ ফৰ ৱাচিং এগেইন। Do like, comment, share and subscribe the channel if you have not subscribed yet. Okay, bye bye.